Universal, it's Japan, Sasuke, man, Universal, be so. গম পাবই যে কৃষক বুলি কলে মই খেতি কৰো বুলি কলে আটাইতকৈ হে মানুহজনকে হীন চকুৰে চাই কিন্তু যদি কোনোবা এজন মানুহে সুইপাৰো কৰে বা ফৰগেটৰ চাকৰি কৰে হে মানুহজনক চাকৰি কৰে বুলি সন্মানীয় মানুহ হিচাপে ধৰি লয় নমস্কাৰ সকলোকে স্বাগতম জনাইছো জীৱন আৰু জীৱিকাৰ অন্য এটা ভিডিঅলৈ আৰু আজি উপস্থিত আছো বাৰেকুৰিৰ নমতাপুং গাঁৱত আৰু নমতাপুং গাঁৱত দদাইদেউ কেইজনে খেতি কৰিছে আৰু খেতি মানে কি পিছফালে দেখিছে এখন বগৰী বাগান আৰু এই বগৰী যথেষ্ট চাহিদা এই সময়ত আৰু এই দদাইদেউ আৰু তেখেত দুয়োজনে খেতিয়ক আৰু তেওঁলোকে সঁচাই আমাৰ বাবে অনুপ্ৰেৰণা আৰু নৱপ্ৰজন্মৰ বাবে খেতি যিহেতু এই বয়সতো তেওঁলোকে এৰা নাই আৰু সদায় লাগি থাকে তো দদাইদেউ আপোনালোকক আমাৰ চেনেললৈ স্বাগতম জনাইছোঁ ধন্যবাদ মই মোৰ ফালৰ পৰা আপোনালোকৰ চেনেললৈ হয় ধন্যবাদ মই জনাইছোঁ মানে দুবাৰ মই তাৰপৰা উঠালবে চাৰ্ভেচ কৰিলোঁ দুবাৰ 2020 এই বগৰীৰ লগতে ৰোৱা এইটো আম এইটো আম দশাহাৰী এইটো অঁ গাষ্টিং হয় এইটো মল্লিকা এইটো আম 2020 সুবর্ণরেখা এইটো আমপলি বগৈ পুলি কিমান আছে আপোনাৰ টোটেল বগৈ মোৰ ইয়াত 205টা আছে এইফালে নতুনকে অলপ লগাইছো বৰ বেছি নহয় কেনেকুৱা বগৈ খেতি পাল কেনেকুৱা লাভৱান হৈছেনে লাভ মানে যদি ভালকে মেইনটেনেন্সটো কৰা যায় সময়ত যদি পোক পৰুৱা বা বেমাৰ আজাৰ নিয়ন্ত্ৰণ কৰা যায় এবিঘা বগৰীৰ পৰা 3 বছৰৰ পিছত 3 লাখ টকা অনায়াসে পোৱা যায় এই বগৰীটো হয় হয় এই বগৰীটো পুলিটো আপুনি এই ক'ৰ পৰা আনিছিলে মই ডেফডিল ধ্ৰুৱ শৰ্মা দাৰ পৰা আনিছিলোঁ অঁ মানে জাগিউডৰ অঁ আৰু এইটো লগাইছিলে 2020 চনৰ এই লকডাউনৰ সময়ত লকডাউনৰ সময়ত অঁ যোৱা বছৰ কেনেকুৱা ফল পালে যোৱা বছৰ মোৰ 2 বছৰীয়া হৈছিলে তো 125,000 টকা বগৰী বিক্ৰী কৰিছিলোঁ 125,000 টকা এইখিনি আম আৰু এতিয়া বগৰী এনেকৈ আছে ন বগৰী এজোপা বগৰীয়ে কিমান দিয়ে বছৰ কিলো হিচাপত এতিয়া মানে মোৰ 3 বছৰ এতিয়া 50 কেজি মানে 3 বছৰৰ পিছত 180 কেজিলৈকে দিয়ে এজোপা বগৰী মই সিমান আশা কৰা নাই 1 কুইণ্টেল আৰামছে দিয়ে মই যেতিয়া 3 বছৰ ওপৰ যেতিয়া হ'ব 4 বছৰ আনিং যেতিয়া হৈ যাব যে 1 কুইণ্টেল অনায়াসে এজোপা বগৰীৰ পৰা মানে ইয়াক ডাঙৰ হবলৈ ইমান দিয়া নাই জোপোহা কৰিছে মই ভৱিষ্যতে পুলি বনোৱাৰ কথা চিন্তা কৰিছোঁ মোৰ কি হ'ল ৰুট ষ্টক যিটো লোকেল বগৰী হেৰি কৰিব পাৰিম মই 3 বছৰ পিছতে মই ইয়াৰ পৰা পুলিটো বনাব পাৰিমে আমো বনাব পাৰিম বগৰী বনাব পাৰিম তো পুলি বনোৱাৰ পিছত এইটো মানে ইয়াতে এভেইলেবল যদি হৈ যায় মইতো প্ৰথম বছৰ বহুত দাম দি পুলিবোৰ আনিলোঁ জনা নাছিল তেতিয়া ইয়াত দৰৱ চৰব কি মাৰিব লাগে দৰৱটো মই মোক কি হ'ল মানে গোবৰটো দিছোঁৱেই তাৰপিছতে এই যিটো কলা পৰা দাগ আছে যে এইটো চেলভিচন বুলি এটা দৰৱ মাৰিবলগীয়া হয় তাৰপিছত বৰাক্সটো মাৰি থাকোঁ NPKটো মাৰি থাকোঁ আৰু ৰাসায়নিক মানে পেষ্টিচাইডটো মই ইউজ নকৰোঁৱে আৰু তলত গোবৰ সাৰ যাবৰ এনে জৈৱিক সাৰ দিয়া আছে তাৰপিছতে গোবৰ দিয়া আছে এতিয়া আকৌ দিবলৈ হ'লে দি থাকোঁ মানে মই মাজে মাজে গোবৰ দি থাকে গোবৰ দি থাকোঁ আৰু বগৰী গছত স্প্ৰে কৰে নেকি গছত NPKটো স্প্ৰে কৰোঁ আৰু বৰাকটো স্প্ৰে কৰোঁ আপুনি টোটেল কিমান আছে এতিয়া বগৰী গছ মোৰ ইয়াত 205 জোপা আছে এইটো পুৰত এইটোত 205
তাৰমানে আপুনি কি হয় এজন কোনোবা যুৱক যুৱতীয়ে যদি কৰিব বিচাৰে তাৰমানে ধৰক ইমানখিনি লগালেও মানে ধুনীয়াকৈ স্বাৱলম্বী হৈ থাকিব আৰু স্বাৱলম্বী হ'ব মানে মই নাম ৰূপৰ তৰুণ গগৈ বুলি এজন মানুহক যোৱা বছৰ পুলি দিলোঁ মই আনি দিলোঁ হয় তাৰপিছতে সেই নাম ৰূপৰ তৰুণ গগৈয়ে মোৰ পৰা 300 পুলি নিছিলে এতিয়া মানে ভাল প্ৰডাকশ্যন হৈ আছে মানে ভাল মানে প্ৰডাক্টটো ভাল ই হৈ আছে মই কি হ'ল এডভাইচটো দিওঁ মই যেনেকৈ কৰোঁ যদি কোনোবাই পুলি ল'ব বিচাৰে মই আনি দিয়া ব্যৱস্থা কৰোঁ প্লাছ কেনেকৈ প্লেণ্টেশ্যন কৰিব লাগে মেইনটেনেঞ্চটো কেনেকৈ কৰিব লাগে গোটেই এডভাইচটো মই দি থাকোঁ আৰু দৰকাৰ হ'লে মই গৈ পেলাই জেগাত ৰুই দিয়াটো দেখাই দিব পাৰোঁ যদি কোনোবা আগ্ৰহী তীৰ্থকে যদি কৰিব বিচাৰে আগবাঢ়ি আহে এড্ৰেছটো আপুনি অকণমান কৈ দিয়ক বাৰেকুৰি নমতাপুং গাঁও বাৰেকুৰি নমতাপুং গাঁও মাকুমৰ প্ৰায় 4 কিলোমিটাৰ মাকুমৰ পৰা 4 কিলোমিটাৰ আহিলে কয়দৰে সহায় কৰিব আচলতে তেনেকুৱা নৱপ্ৰজন্ম বা নিবনুৱাসকলৰ বাবে আপুনি শেষত কি ক'ব দাদু মই কৈছোঁ যে আমাৰ যিবোৰ নিবনুৱা যুৱক যুৱতী আছে বিশেষকৈ শিক্ষিত আৰু যিবোৰ মাটি আছে যিবোৰ গাঁৱত থাকে সেই মানুহবোৰক মই এটাই ক'ব বিচাৰোঁ যে হটি ফাৰ্মিং কৰক উদ্যান শস্য কৰক উদ্যান শস্য বুলি ক'লে ফল মূল শাক পাচলি ফুল তাৰ উপৰিও যাৰ পতিত যিবোৰ মাটি আছে পথৰুৱা যিবোৰ মাটি সেইবোৰ মাছ বা হাঁহ কুকুৰা পশু পক্ষী মানে কৃষিটো আচলতে উদ্যোগিক ভিত্তিত উঠি অহা প্ৰজন্মই শিক্ষিত যুৱচামে যদি কৰে পশ্চিমবংগৰ নিচিনা তামিলনাডু কৰ্ণাটক বা কেৰেলাৰ নিচিনা অসমৰ প্ৰকৃত উন্নতি তেতিয়াহে হ'ব যেতিয়া কৃষকসকলে সেই ৰাজ্যবোৰ অনুকৰণ কৰি পেলাই প্ৰকৃত অৰ্থত কৃষিটোক উদ্যোগিক ভিত্তিত যদি লয় তেতিয়া অসমৰ সঁচা অৰ্থত সঁচা উন্নতি হ'ব স্বাৱলম্বী হ'ব শিক্ষিত সমাজে বৌদ্ধিক সমাজে ভাল চিন্তা কৰা বুদ্ধিজীৱীসকলে কৃষকক ভাল সন্মান কৰিবলৈ শিকে বা সমাজখনে কৃষকক সন্মান কৰে তেতিয়াহ'লে উঠি অহা যুৱচামে কৃষি মনোনিৱেশ কৰিব আৰু কৃষি কৰিবৰ কাৰণে উৎসাহ পাব আমি এতিয়া চাওক আপোনালোকে গম পাবই যে কৃষক বুলি ক'লে মই খেতি কৰোঁ বুলি ক'লে আটাইতকৈ সেই মানুহজনকে হীন চকুৰে চায় কিন্তু যদি কোনোবা এজন মানুহে চুইপাৰো কৰে বা ফৰ্থ গ্ৰেডৰ চাকৰি কৰে সেই মানুহজনক চাকৰি কৰে বুলি সন্মানীয় মানুহ হিচাপে ধৰি লয় আৰু এটা কথা হ'ল কি আৰু এটা কথা মোৰ বেয়া লাগে দেখোঁ কোনোবা এজনে দুহাৰিমান গানো যদি গায় বা কোনোবা এজনে নাচ বা বিভিন্ন সাংস্কৃতিক দিশবোৰত অলপমান আগবঢ়া দেখে সেই মানুহজনক ৰাজহুৱাভাৱে সম্বৰ্ধনা জনায় কিন্তু অসমত কোনো কালে কেতিয়াও মই কৃষকসকলক সেই ৰাজহুৱা সভাবোৰত সন্মান জনোৱা খুব কমহে দেখোঁ গতিকে বৈদিক সমাজে মানে আমাৰ সমাজখনে কৃষকসকলকো মাজে মাজে সেই শিল্পী সাহিত্যিকসকলক সন্মান জনোৱাৰ দৰে কৃষকসকলকো সন্মান জনাবলৈ শিকক তেতিয়াও উঠি অহা প্ৰজন্মই উৎসাহ পাব আৰু আগবাঢ়ি যাব নেদেখাৰ যিখন মানে কৃষকৰ যিটো পৰিসৰ যিটো সম্ভাৱনা আছে নিজে নিজেই এটা সময়ত দেখিব পশ্চিমবংগৰ নিচিনা বা কৰ্ণাটক তামিলনাডু বা কেৰেলা পাঞ্জাব হাৰিয়ানাৰ নিচিনা আমাৰ অসমৰ উন্নতি হ'ব সেয়ে মই কামনা কৰি পেলাই মই মানে অনুৰোধ কৰিছোঁ অসমৰ উঠি অহা প্ৰজন্মই কৃষিক উদ্যোগ ভিত্তিত কৰিবৰ কাৰণে শিকক আগবাঢ়ি মোৰ ফালৰ পৰা আপোনালোকৰ চেনেললৈ ধন্যবাদ মই জনাইছোঁ আপোনালোকে ইমান দূৰৰ পৰা আহি আমাৰ বাৰীখন চাই যিখিনি আমাক অনুপ্ৰেৰণা দিলে তাৰ বাবে আপোনালোকৰ চেনেলটো আপোনালোকৰ পৰিয়ালক মই ধন্যবাদ জনাইছোঁ হয় দাদাইকো ধন্যবাদ জনাইছোঁ বহুত ধন্যবাদ আপোনাৰ দ্বাৰাই যিহেতু এই দাদাইক লগ পালোঁ আৰু বহুখিনি কথা জানিলোঁ আগলৈ আমি আহি থাকিম তো গতিকে ঠিক আছে পুনৰ লগ পাম